ছন্দেৰে লিখা হুৱা নাই মোৰে কবিতা। যি সময়ত সকলোৱে জুবিন গাৰ্গ হ'ব চেষ্টা কৰে, অংগৰাগ পাপন মহন্ত হ'ব চেষ্টা কৰে, সেই সময়ত এইপাহ বোকাৰ পদুমে কিন্তু জুবিন পাপন হ'ব বিচৰা নাই, মহেন্দ্ৰ হাজৰিকাই হ'ব বিচাৰিছে। এটা বিপ্লৱী মাত বহুত দিনৰ মূৰত বিচাৰি পাইছোঁ। ৰাহুল, এই জুবিন পাপন তোমাৰ ফিলটো নাই মাতত। আজিকালি নতুন শিল্পী আমি যিমান পাওঁ সকলোৰে জুবিন জুবিন লাগে, কাৰোবাক কাৰোবাক পাপন পাপন লাগে, তুমি কিন্তু ব্যতিক্ৰম। মোৰ সৰুৰ পৰা আচলতে আগতে মোবাইল নাছিলে, কেছেট আছিলে আগতে, সৰু টেপত আমাৰ আগতে গাঁৱত মানুহবিলাকে টেপত মানে মহেন্দ্ৰ হাজৰিকাৰ গান খুব শুনে। তেতিয়াৰ পৰা কাণ পাতি থাকোঁ, ক'ৰবাত বাজিলে তেনেকেই। মহেন্দ্ৰ হাজৰিকাৰ কিবা এটা কলি শুনো নেকি? পিছত এটা গান শুনিম, কিবা এটা মহেন্দ্ৰ হাজৰিকাৰ কলি শুনাবা? নিশ্চয়, সম্পূৰ্ণকৈ নালাগে। ঠিক আছে। কথাৰ ছন্দেৰে লিখা হুৱা নাই মোৰে কবিতা, মোৰে কবিতা প্ৰাণৰ ভাষাৰে লিখা হৈ ৰ'ল, প্ৰাণৰ ভাষাৰে লিখা হৈ ৰ'ল। সেয়ে তুমিও চাগে বুজা নাই, তুমিও চাগে বুজা নাই। মোৰ এটা খুব প্ৰিয় গান আছে, গাঁৱলৈ মাতিবিনে নাই, অকণমান শুনাই দিব পাৰিবা? মহেন্দ্ৰ হাজৰিকাৰ। অ বান্ধৈ এ গাঁৱলৈ মোক মাতিবানে, এ গাঁৱলৈ মোক মাতিবানে, গাঁৱতেই সৰু এটি পজা ঘৰ সাজি আজীৱন কটাবলে দিবানে, আজীৱন কটাবলে দিবানে। এ বান্ধৈ গাঁৱলৈ মোক মাতিবানে, গাঁৱলৈ মোক মাতিবানে। আৰু এইখিনিতে মই কৈ থওঁ যে ৰাহুলৰ ঘৰ শদিয়াৰ টুপচিঙাত, আৰু ঘৰত কাৰেণ্ট নাই, গোটেই গাঁওখনতে কাৰেণ্ট যোৱা নাই। টিপ চাৰ্কিৰ পোহৰত পঢ়া শুনা কৰিছে, আৰু দেউতাকৰ লগত কেতিয়াবা পাচলি বিক্ৰী কৰিবও যায়। আমাৰ এখন কুন্দিল নদী আছে, আমাৰ গাঁওখন আৰু বজাৰ, সেই কুন্দিল নদীখন পাৰ হ'ব লাগে। আমাৰ 6 মাহ দিন বাঢ়ি থাকে, গৰা খহনীয়া হৈয়ে থাকে। 6 মাহ দিন আমি একো স্কুল হওক বেপাৰ বাণিজ্য হওক আমি কৰিব নোৱাৰোঁ, আৰু তাত আমি বঠা নাৱত পাৰ হ'বলগীয়া হয়। চ' দলং কেতিয়া হ'ব কি হ'ব সেইবিলাক ভগৱানেই জানিব। আৰু তাৰ মাজৰ পৰা আহি যে তুমি জিলিকিছা, খুব ভাল লাগিছে। অনুষ্ঠান সামৰিব হৈছে, শেষত এটা ধুনীয়া গানেৰে অনুষ্ঠান সামৰিম, আৰু কথা দিলোঁ তোমাক মই পিছত এটা বিশেষ অনুষ্ঠানত নিমন্ত্ৰণ দিম, আৰু আজি মই কথা বহুত বহুত ধন্যবাদ। ফুলা দেখি বেজাৰ কিয় কৰ, কিয় মনে মাৰি থাক মোৰ দেহি ঐ, আছেনে মোলৈ তোলৈ যিটো মোৰ চিত ঐ, আছেনে মোলৈ তোলৈ যিটো মোৰ চিত। এজাৰ ফুলা দেখি বেজাৰ কিয় কৰ, কিয় মনে মাৰি থাক মোৰ দেহি ঐ, আছেনে মোলৈ তোলৈ যিটো মোৰ চিত ঐ, আছেনে মোলৈ তোলৈ যিটো মোৰ চিত।
বাতৰি কোন ধদৰি লৈ আছো ভূতা সিংহ মোৰে লাহৰি নেপাওঁ আজৰি নেযাওঁ মই পাহৰি ঐ তোৰে সাধু হৈ থাকো কিয় মনে মাৰি থাক মোৰ দেহি ঐ আছেনে মোলৈ তোলৈ যিটো মোৰ চিৰ ঐ আছেনে মোলৈ তোলৈ যিটো মোৰ চিৰ বজাবন হবজাক ঘুলিয়াই ঘুলিয়াই ঐ আহক বা নাহকৈ আমাৰ ৰাখি জোৰা ঐ বজাবন হবজাক ঘুলিয়াই ঘুলিয়াই ঐ আহক বা নাহকৈ আমাৰ ৰাখি জোৰা ঐ এষাৰ কথা আছে মনত গালৈ জুপিয়াই থৈ লুকুৱাই কোমলাব বচা বনত হালধি লমা থৈ মালধি মৰু ঐ তোৰে মৰম মৰু ঐ তোৰে মৰম তই নাচনি আছেনে মোলৈ তোলৈ যিটো মোৰ চিৰ ঐ আছেনে মোলৈ তোলৈ যিটো মোৰ চিৰ হেজাৰ ফুলা দেখি বেজাৰ কিয় কৰ কিয় মনে মাৰি থাক মোৰ দেহি ঐ আছেনে মোলৈ তোলৈ যিটো মোৰ চিৰ ঐ আছেনে মোলৈ তোলৈ যিটো মোৰ চিৰ ঐ আছেনে মোলৈ তোলৈ যিটো মোৰ চিৰ ধন্যবাদ তোমাৰ মাত গান শুনিলে শুনি থাকিব মন যায় আজি সময় শেষ হৈছে কিন্তু কথা দিলোঁ পুনৰ এদিন তোমাক আমি মাতিম কেতিয়া হ'ব কি হ'ব এইবিলাক ভগৱানে জানিব আৰু তাৰ মাজৰ পৰা আহি যে তুমি জিলিকিছা খুব ভাল লাগিছে অনুষ্ঠান সামৰিব হৈছে শেষত এটা ধুনীয়া গানেৰে অনুষ্ঠান সামৰিম আৰু কথা দিলোঁ তোমাক মই পিছত এটা বিশেষ অনুষ্ঠানত নিমন্ত্ৰণ দিম আৰু আজি মই কথা বহুত বহুত ধন্যবাদ ফুলা দেখি বেজাৰ কিয় কৰ কিয় মনে মাৰি থাক মোৰ দেহি ঐ আছেনে মোলৈ তোলৈ যিটো মোৰ চিৰ ঐ আছেনে মোলৈ তোলৈ যিটো মোৰ চিৰ হেজাৰ ফুলা দেখি বেজাৰ কিয়